বিজেপিক ভোট দিয়াৰ বাবেই মুছলমান মহিলাক প্ৰহাৰ। দেৱৰকৰ বিৰুদ্ধে বয়কক প্ৰহাৰৰ অভিযোগ। মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানক সাক্ষাৎ সেমিনাৰ। বিগত দেওবাৰে ঘোষণা হল মধ্যপ্ৰদেশ, ৰাজস্থান, তেলেংগানা, ছত্তীশগড় আৰু সোমবাৰে ঘোষণা হল মিজোৰাম বিধানসভা নিৰ্বাচনৰ ফলাফল। ইতিমধ্যে তেলেংগানাত কংগ্ৰেছৰ ৰেৱন্ত ৰেড্ডি আৰু মিজোৰামত জোৰাম পিপলছ মুভমেণ্টৰ লালদুহোমাৰ নেতৃত্বত গঠন হৈছে চৰকাৰ। আন তিনিখন ৰাজ্যত বিজেপিয়ে বিজয় সাব্যস্ত কৰে যদিও মুখ্যমন্ত্ৰী কোন হ'ব সেই লৈ মীমাংসা নোহোৱাত গঠন কৰিব পৰা নাই চৰকাৰ। এনে সময়তে মধ্যপ্ৰদেশৰ এটা ঘটনা পোহৰলৈ আহিছে। বিজেপিক ভোট দিয়াৰ বাবেই যোৱা সোমবাৰে এগৰাকী মুছলমান মহিলাক প্ৰহাৰ কৰে দেউৰেকে। মহিলাগৰাকীৰ নাম হ'ল সামিনা। সদ্য সমাপ্ত বিধানসভা নিৰ্বাচনত সামিনাই মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান আৰু বিধায়ক সুৰেশ ৰায়ক মনত ৰাখি বিজেপিক ভোট দিয়ে। সামিনাই ফলাফল ঘোষণাৰ পাছত বিজেপিৰ জয়ৰ বাবে আনন্দ উৎসৱত মতলীয়া হৈ আছিল, যিলৈ ক্ষুব্ধ হৈ আছিল দেউৰে সহ পৰিয়ালটো। পাছত বিজেপিক ভোট দিয়াৰ বাবেই জাবেদে লাঠিৰে প্ৰহাৰ কৰে বয়েক সামিনাক। এই ঘটনা সংঘটিত হয় নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছদিনা অৰ্থাৎ সোমবাৰে। 4 ডিচেম্বৰত সংঘটিত এই ঘটনাৰ সন্দৰ্ভত সামিনাৰ দেউৰেক জাবেদৰ বিৰুদ্ধে অভিযোগ, মই বিজেপিক ভোট দিছিলো সেয়েহে মোক মাৰপিট কৰে, মোৰ দেউৰ জাবেদে মাৰপিট কৰে, মাৰপিটত আঘাতো পাইছো। वो नाराज़ हो रहा था, कहने लगा मैं भैया के साथ हूँ, वो मेरे भैया है, वो मेरी फिक्र करते हैं, तो मैं दूंगी उनके लिए वोट, को नहीं दूंगी। कौन नाराज़ हो रहा था? देवर जावेद। क्या किया आपने? उसने मारपीट करी मेरे साथ, कहने लगा वो वोट कौन दिया आपने? फिर अभी आपको किसने बुलाया था? शिवराज भैया ने। क्या बोले, क्या बात हुई आपकी और उनकी? उनसे मैंने मिल लिया है, वो मेरी फिक्र कर रहा है, मैं उनकी फिक्र करूँगी, आगे वोट दूंगी मैं तो उनको। মধ্যপ্ৰদেশৰ চেহুৰাৰ 30 বছৰীয়া সামিনাক বিজেপিত ভোট দিয়াৰ বাবেই দেউৰেকে প্ৰহাৰ কৰা ঘটনাৰ লগে লগেই ৰাজহুৱা হৈ পৰে, যি কথা মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ কাণত পৰেগৈ। তাৰ পাছতেই শনিবাৰে মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানক ভূপালৰ বাসগৃহত সন্তানসহ সাক্ষাৎ কৰে ভুক্তভোগী মহিলা সামিনাই। সাক্ষাতৰ পাছতেই একযোগে দুখন ফটো শ্বেয়াৰ কৰি মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে লিখে, সবল গণতন্ত্ৰৰ বাবে বিজেপিক ভোট দিয়াৰ বাবে মোৰ এগৰাকী ভগ্নীক পৰিয়ালে কৰা হাৰাশাস্তিৰ গোচৰটো মোৰ দৃষ্টিগোচৰ হৈছে। এই সন্দৰ্ভত বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ মই বিষয়াসকলক নিৰ্দেশ দিছো। লগতে ভুক্তভোগী ভগ্নীগৰাকীকো সম্পূৰ্ণ নিৰাপত্তা আৰু আৰ্থিক সাহায্য প্ৰদান কৰা হ'ব। মোৰ ভণ্টি, একো চিন্তা নকৰিবা, তোমাৰ ভাইটি তোমাৰ লগত সদায় আছে। এইফালে মুখ্যমন্ত্ৰী সাক্ষাতৰ পূৰ্বে সামিনাই চিহুৰৰ জিলা দণ্ডাধীশ প্ৰবীণ সিং আধিয়াসকো সাক্ষাৎ কৰে। দণ্ডাধীশগৰাকীয়ে এই গোচৰৰ তদন্ত কৰিব বুলি সামিনাক প্ৰতিশ্ৰুতি দিয়ে। ইতিমধ্যে সামিনাৰ দেউৰেক জাবেদক আহমেদপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। উল্লেখ্য যে 230 জনীয়া আসনযুক্ত মধ্যপ্ৰদেশ বিধানসভা নিৰ্বাচনত বিজেপি 183খন আসনত জয়ী হৈ ক্ষমতালৈ আহে। ইয়াৰ বিপৰীতে কংগ্ৰেছে 66 আৰু নিৰ্দলীয় প্ৰাৰ্থী 1খন আসনত বিজয়ী হয়। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।